হিজবুল্লাৰ ঘাটিত ভয়ংকৰ আক্ৰমণ। ইজৰাইল ডিফেন্স ফৰ্চৰ দক্ষিণ লেবাননত থকা হিজবুল্লাৰ এটা ঘাটিত নিশা ভয়ংকৰ আক্ৰমণ চলাইছে ইজৰাইলে। হিজবুল্লাৰ আক্ৰমণৰ বাবে সাজু কৰি ৰখা এহেজাৰৰো অধিক ৰকেট লাঞ্চাৰ ধ্বংস কৰে ইজৰাইলে। দুদিনৰ পূৰ্বে হিজবুল্লাৰ ৰেডিঅ' আৰু পেজৰ বিস্ফোৰণত মৃত্যু হৈছিল লেবাননত থকা 37 হিজবুল্লা সদস্যৰ। পেজৰ আৰু ৱাকি টকি বিস্ফোৰণৰ পাছতে হিজবুল্লাই ইজৰাইলক ইয়াৰ ফল ভুগিব লাগিব বুলি মন্তব্য কৰিছিল। ইয়াৰ পাছতে ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনীয়ে দক্ষিণ লেবাননত থকা হিজবুল্লা ঘাটিত ভয়ংকৰ আক্ৰমণ চলায়। ইজৰাইল ডিফেন্স ফৰ্চে 1000 বেৰেলৰে গঠন কৰা বুলি দাবী কৰিছে। পেজাৰ আৰু ৱাকি টকিত হিজবুল্লাৰ আন্তঃগাঁথনিক ব্যাপক ক্ষতি কৰিবলৈ সক্ষম হৈছে। হিজবুল্লাৰ প্ৰধান হাছান নাছৰুল্লাৰ ভাবুকিৰ পাছতে ইজৰাইলে আক্ৰমণৰ লক্ষ্য লেবানন স্থিত হিজবুল্লাৰ ঘাটি। গাজা যুদ্ধৰ পাছত মধ্য প্ৰাচ্যত ক্ৰমাৎ পৰিস্থিতি উত্তেজনাপূৰ্ণ হৈ উঠিছে। স্মাৰ্ট মিটাৰ সংস্থাপনৰ পাছতে অহা বিদ্যুৎ মাচুলে চকু কপালত তুলিছে গ্ৰাহকৰ। কলিয়াবৰত এজন গ্ৰাহকলৈ অহা বিদ্যুৎ মাচুলে সৃষ্টি কৰিছে প্ৰতিক্ৰিয়া। এজন গ্ৰাহকৰ 15 দিনত বিদ্যুতৰ বিল আহিল 2822 টকা। গাড়ী চলাই পৰিয়াল পোহপাল দিয়া লোকজনে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে। কলিয়াবৰ বৈদ্যুতিক উপসংমণ্ডলৰ প্ৰবন্ধকৰ কাৰ্যালয়ত এই সম্পৰ্কত অভিযোগ দিছে ভুক্তভোগী লোকজনে। পূৰ্বে 200-300 টকা বিল অহা গ্ৰাহকজনৰ স্মাৰ্ট মিটাৰ সংস্থাপনৰ পাছতে আহিছে অস্বাভাৱিক বিল। অৱশ্যে এতিয়াও গ্ৰাহকজনে বিল পৰিশোধ কৰিব লাগিব নে নালাগে সেই সম্পৰ্কত কোনো মন্তব্য দিয়া নাই শক্তি বিভাগৰ বিষয়াসকলে, যাৰ বাবে এতিয়া চিন্তাত পৰিছে লোকজন। উল্লেখযোগ্য যে ৰাজ্যত স্মাৰ্ট মিটাৰ সংস্থাপনৰ পাছতে গ্ৰাহকৰ মূৰত মাধমাৰ পৰিছে। অত্যাধিক বিল অহাৰ বাবে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে। দিনত 2822 টকা বিল আহিছে, ইমান টকা বিলটো মই দিওঁ কৰিব কওকচোন, মই গাড়ী চলাই পাওঁ নে কেইটকা। এনেকুৱা ধৰক মোৰ নিচিনা আৰু 10 জন মানুহৰ এনেকুৱা চেম ধৰণৰ বিল আহিছে, তেখেতে ক'ৰ পৰা দিব আৰু আমিনো ক'ৰ পৰা দিম। যিহেতু 19 যিটো স্মাৰ্ট মিটাৰ লগাইছে, বিলটো পে' নকৰিলে কাৰেণ্টটো অট'মেটিক ঘৰলৈ বন্ধ হৈ যায়, নিজে নিজে বন্ধ হৈ যায় যেতিয়ালৈকে ৰিচাৰ্জ নকৰে। এইটো 7 ছেপ্টেম্বৰৰ পৰা 23 ছেপ্টেম্বৰৰ ভিতৰত 2822 টকা কাৰেণ্টৰ বিল আহিছে মোৰ। কি ক'ব এতিয়া আপোনালোকে চাওক, সংবাদদাতা নিজেই চাওক, এই 15 দিনত যদি 2822 টকা বিল আহে আমি কি হিচাপত দিম আমি কওকচোন। আগত আহিছিলে 200-250, এতিয়া আহিছে 15 দিনত 2822 টকা স্মাৰ্ট মিটাৰ লগোৱাৰ পৰা। এগৰাকী স্কুলীয়া ছাত্ৰীক যৌন নিৰ্যাতন চলাই শিক্ষা বৃত্তিত কালিমা সানিলে এগৰাকী প্ৰধান শিক্ষকে। ৰূপসী শিক্ষাখণ্ডৰ অন্তৰ্গত এখন প্ৰাথমিক বিদ্যালয়ত সংঘটিত হয় এই ঘটনা। বিদ্যালয় ছুটিৰ পিছত অতিৰিক্ত পাঠদানৰ নামত প্ৰধান শিক্ষক আকব্বৰ আলীয়ে যৌন নিৰ্যাতন চলালে এগৰাকী ছাত্ৰীক। শিক্ষকগৰাকীয়ে বিদ্যালয় ছুটিৰ পাছত কেইবাগৰাকীও ছাত্ৰীক অতিৰিক্ত পাঠদান কৰিছিল। অতিৰিক্ত পাঠদানৰ সময়ত আন ছাত্ৰীক লিখিবলৈ দি এগৰাকী ছাত্ৰীক অন্য শ্ৰেণী কোঠালৈ নি লম্পট চৰিত্ৰৰ শিক্ষকজনে যৌন নিৰ্যাতন চলায়। এই ঘটনা সংঘটিত হোৱাৰ পিছৰে পৰা ছাত্ৰীগৰাকী তীব্ৰ জ্বৰত আক্ৰান্ত হয়। ছাত্ৰীগৰাকী শিক্ষক আকব্বৰ আলীয়ে কৰা দুষ্কাৰ্যৰ কথা পিতৃ মাতৃক অৱগত কৰে। লগে লগে ছাত্ৰীগৰাকীৰ পিতৃয়ে শিক্ষক আকব্বৰ আলীৰ বিৰুদ্ধে কলগাছিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰে। শীঘ্ৰে লম্পট চৰিত প্ৰধান শিক্ষক আকব্বৰ আলীক গ্ৰেপ্তাৰ কৰি ফাঁচী দিয়াৰ দাবী জনাই ছাত্ৰীগৰাকীৰ পৰিয়ালৰ লগতে স্থানীয় ৰাইজে। আরে ভাই, এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নেকি? সরু কালের প্রায় ব্যবসায় করে আছো, সর্বোত্তম TMT। এইটো মাইথন স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথন স্টিল। ঠিক হরি স্বাগতম বিৰতিৰ পাছত মহানগৰী জালুকবাৰীত পথ দুৰ্ঘটনা। জালুকবাৰীৰ উৰণ সেতুৰ ওপৰত বাগৰি পৰিল এখন 14-চকীয়া ট্ৰাক। ব্ৰেকিং নিউজ, জালুকবাৰীৰ উৰণ সেতুৰ ওপৰত এখন 14-চকীয়া ট্ৰাক বাগৰি পৰে। গৌৰীপুৰৰ পৰা মানকাছৰলৈ চিমেণ্ট কঢ়িয়াই নি আছিল ট্ৰাকখনে। জালুকবাৰী উৰণ সেতুৰ ৰেলিঙত খুন্দা মাৰি বাগৰি পৰে ট্ৰাকখন। ভয়ংকৰ অঘটনৰ পৰা সৌভাগ্যক্ৰমে ৰক্ষা পৰে দলঙৰ তলত থকা পথচাৰী তথা যান বাহন। দলঙৰ তলত পথচাৰী আছিলে, যান বাহন চলাচল কৰি আছিলে, এখন 14-চকীয়া ট্ৰাক এনেদৰে পৰি গৈছে। উৰণ সেতুৰ ওপৰত বাগৰি পৰিছে
যুদ্ধচকীয়া ট্ৰাকখন জালুকবাৰী উৰণ সেতুৰ ওপৰত পথ দুৰ্ঘটনা সংঘটিত হৈছে। ৰেলিঙত খুন্দিয়াই বাগৰি পৰে ট্ৰাকখন। আমাৰ সৈতে আছে আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি কলিতা, তেওঁ আমাক আৰু অধিক জনাব। ধ্ৰুৱ, হয়তো আপুনি জালুকবাৰীৰ যি উৰণ সেতুৰ ওপৰত চিমেণ্টৰ ট্ৰাক ভৰ্তি চিমেণ্টৰ বাহন এখন বাগৰি পৰে, আৰু জানিব পৰা মতে চিমেণ্টৰ গাড়ীখনৰ বাহনখনত অধিক চিমেণ্ট আছিল, আৰু জালুকবাৰী যান বাহন আৰক্ষী উপস্থিত হৈ স্থানীয় লোক উপস্থিত হৈ গাড়ীখন উদ্ধাৰ কৰে। আৰু ক'ব লাগিব যে জালুকবাৰীৰ উৰণ সেতুৰ তলত বিভিন্ন ধৰণৰ বাহন আৰু পথচাৰী চলাচল কৰি আছিল, কিন্তু বাহনখন সম্পূৰ্ণভাৱে বাগৰি পৰিব নোৱাৰিলে দলঙৰ তল ওপৰৰ পৰা। ধন্যবাদ জনাইছো। সম্পূৰ্ণৰূপে বাগৰি পৰিব নোৱাৰিলে, কিন্তু চিমেণ্ট ভৰ্তি ট্ৰাক যিহেতু আছিলে গতিকে চিমেণ্টৰ বস্তা পৰিছে, সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে চলাচল কৰি থকা যান বাহন লগতে পথচাৰী। গুৱাহাটী গড়চুকতো পুৱাৰ ভাগতে এটা দুৰ্ঘটনা সংঘটিত হয়। চালকৰ সৈতে গাঁতত সোমাই এখন ই ৰিক্সা। দুৰ্ঘটনাত ই ৰিক্সা চালকসহ আহত হৈছে। ৰাজপথত খান্দি থোৱা গাঁতত সোমাই যায় ই ৰিক্সাখন। গড়চুকৰ পৰা জালুকবাৰী অভিমুখী পথত এই ঘটনাটো সংঘটিত হৈছে। ৰাজপথতে গাঁত খান্দি থোৱাৰ বাবে প্ৰত্যেক দিনে একে স্থানতে এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হৈ আহিছে। এইটো আপোনাৰ গড়চুক ফ্লাইঅভাৰৰ লগতে লাগি আছে, একদম বাইলেণ্ডৰ মাথাত এনেকুৱা এটা গাঁত সিহঁতে ৰাস্তাটো বনাই গাঁতটো এৰি থৈ গ'ল। একদিন মূৰে মূৰে এক্সিডেণ্ট, মই নিজে একদিন পৰিবলগা হৈছিল, মই কিবা কাৰণে বাচি গৈছোঁ। তো যোৱাকালিও বাইক এখন সোমাইছে, কোনোবাই আহে দুখ পাই ওলাই গুচি যায়। তো কোনো চোৱা মানুহ নাই, কাৰো কোনো দায়িত্ব নাই। আমি তাৰমানে এনেকুৱা লাগিছে যে ইয়াতে মানুহৰ তাৰমানে জীৱনৰ কোনো নিৰাপত্তাই নোহোৱা হৈছে। গুৱাহাটীত এই বোলে মেইন হোল খোলা, তাতে মানুহ সোমাই গৈছে। আজি মেইন ৰাস্তা এটা কোনো মানুহ চোৱা মানুহ নাই। এই অথৰিটি হেমহি সিহঁতে বনাব লাগে, বনাই গৈছে, আৰু সবেইতো জানে কি অংক চলে এইবোৰত, কোনো দায়িত্ব নাই, একো নাই। মৈৰাবাৰী আৰক্ষীৰ জালত কুখ্যাত চাইবাৰ অপৰাধী এহিয়া আলম। মৈৰাবাৰী তাঁতিকটা গাঁৱৰ পৰা এহিয়া আলমক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে মৈৰাবাৰী আৰক্ষী। চাইবাৰ অপৰাধৰ লগত জড়িত থকাৰ অভিযোগত দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছিল ইয়াৰ পূৰ্বে। জেলৰ পৰা ওলাই আহি পুনৰ চাইবাৰ অপৰাধীৰ সৈতে জড়িত হৈ বহু ব্যক্তিৰ নামত ভুৱা একাউণ্টৰ জৰিয়তে লাখ লাখ টকা লুণ্ঠন চলাইছিল এহিয়া আলমে, যাৰ বাবে পুনৰ মৈৰাবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চাইবাৰ অপৰাধীটোক। উল্লেখযোগ্য যে মৰিগাঁও আৰক্ষীয়ে বুধবাৰে নিশা মৈৰাবাৰী আৰু লাহৰীঘাটৰ বিভিন্ন স্থানৰ পৰা আঠটাকৈ চাইবাৰ অপৰাধীক গ্ৰেপ্তাৰ কৰিছে। আৰু খবৰ আছে সময় বিৰতি। চাঞ্চল্যকৰ গুলী চালনা কৰাৰ লগতে শিলা বৰ্ষণ কৰে দুৰ্বৃত্তই। গুলীচালনা তথা শিলা বৰ্ষণৰ আঁৰত মাদ্ৰাছা কৰ্তৃপক্ষ জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালটোৱে। উল্লেখযোগ্য যে হাতখলি হাফিজিয়া মাদ্ৰাছা জেহাদী প্ৰশিক্ষণ দিয়া বুলি সামাজিক মাধ্যমত পোষ্ট দিছিল আশ্ৰাফুল হকে। এই কথাৰ প্ৰতিশোধ ল'বৰ বাবে একাংশ ব্যক্তিয়ে আশ্ৰাফুল হকৰ ঘৰত গুলীচালনা কৰাৰ অভিযোগ। অৱশ্যে আশ্ৰাফুলে উত্থাপন কৰা অভিযোগ নস্যাত কৰিছে হাতখলি হাফিজিয়া মাদ্ৰাছা কৰ্তৃপক্ষ আৰু একাংশ গাঁওবাসীয়ে। হাতখলি গাঁৱৰ ৰাইজৰ ভাষ্য অনুসৰি কেইবা বছৰ ধৰি এঘৰীয়া কৰি ৰখা হৈছে আশ্ৰাফুলৰ পৰিয়ালক, যাৰ প্ৰতিশোধ ল'বৰ বাবে হেনু ৰাইজৰ শ্ৰম আৰু দান বৰঙণিৰে নিৰ্মাণ কৰা মাদ্ৰাছা আৰু ৰাইজৰ ওপৰত অপবাদ জাপি দিয়াৰ চেষ্টা কৰাৰ অভিযোগ আশ্ৰাফুলৰ বিৰুদ্ধে। আনহাতে ঘটনা সন্দৰ্ভত কেইবাজনো লোকৰ নাম উল্লেখ কৰি চিপাঝাৰ থানাত এজাহাৰ দাখিল কৰাৰ পিছতো আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ অভিযোগ আশ্ৰাফুলৰ পৰিয়ালৰ।
কিমান টকা এওঁলোকে ক'ত পায়? যিখন গাঁৱত 95% মানুহ দুখীয়া, সেইখন গাঁৱত অপৰাধজনিত কাৰ্যত আজিৰ তাৰিখত বহুত মানুহ জড়িত, শিক্ষিত মানুহ কম আছে। তাতে এখন 10-12 হাজাৰ স্কুৱেৰ ফিটৰ পঞ্চতাৰকা সদৃশ হোটেল এখন নিৰ্মাণ কৰি মাদ্ৰাছা শিক্ষা দি কি কৰিব বিচাৰিছে অসমৰ ল'ৰা ছোৱালীক বা সেইখন গাঁৱৰ? মই সেই কথাটো বিৰোধিতা কৰিছিলোঁ আৰু সামাজিক মাধ্যমত মোৰ নিজৰ ফেচবুক পোষ্টতো মই লিখিছিলোঁ। তেতিয়াই তেওঁলোকে ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছিল। এতিয়া সেই মাদ্ৰাছাখনৰ লগত জড়িত ব্যক্তিসকল জেহাদী বুলি মই কৈছিলোঁ, আৰু তেওঁলোক যে জেহাদী হয়, তেওঁলোক যে সন্ত্ৰাসবাদী হয় তাৰ প্ৰমাণ কৰি মোৰ ঘৰত তেওঁলোকে শিলাবৰ্ষণ কৰিলে আৰু মাৰণাস্ত্ৰৰে গুলীবৰ্ষণ কৰিছে। গতিকে তেওঁলোকে হাতিয়াৰ মাৰণাস্ত্ৰ ক'ত পালে? উৎকট গৰমে দহিছে সমগ্ৰ ৰাজ্য। 3-4 দিনলৈ ৰাজ্যত 40 ডিগ্ৰী চেলচিয়াছলৈ তাপমাত্ৰা বৃদ্ধিৰ সম্ভাৱনা। শাৰদীয় বতৰত ক্ৰমাৎ ঊৰ্ধমুখী হৈছে পাৰাস্তম্ভ। জুন জুলাই দেহ পুৰিনীয়া গৰমৰ পৰিৱৰ্তে ছেপ্টেম্বৰৰ মাজভাগত হঠাৎ বতৰৰ পৰিৱৰ্তন ঘটিছে। আজিৰ দিনটোত মহানগৰীত তাপমাত্ৰা 39 ডিগ্ৰীলৈ বৃদ্ধি পাব। শনিবাৰ আৰু দেওবাৰে গুৱাহাটী মহানগৰীত 40-41 ডিগ্ৰীলৈ তাপমাত্ৰা বৃদ্ধি পাব। কেৱল মহানগৰীতে নহয়, তিনিচুকীয়া, ডিব্ৰুগড় আৰু যোৰহাটত 37 ডিগ্ৰী, কাজিৰঙা 39 ডিগ্ৰী, নগাঁৱত 40 ডিগ্ৰী, বিশ্বনাথত 37 ডিগ্ৰীলৈ তাপমাত্ৰা বৃদ্ধি। তিনিচুকীয়া, ডিব্ৰুগড়, যোৰহাটত 37 ডিগ্ৰী, কাজিৰঙাত 39 ডিগ্ৰী, নগাঁৱত 40 ডিগ্ৰী, বিশ্বনাথ 37 ডিগ্ৰীলৈ তাপমাত্ৰা বৃদ্ধি পাব। নলবাৰীত 41 ডিগ্ৰী, বৰপেটাত 40 ডিগ্ৰী আৰু ধুবুৰীত 40 ডিগ্ৰীলৈ তাপমাত্ৰা বৃদ্ধি পাব। ঠিক তেনেধৰণে সমগ্ৰ ৰাজ্যতে তাপমাত্ৰা বৃদ্ধি পাব। 4 দিনলৈকে ঠাইভেদে পাৰাস্তম্ভ বৃদ্ধি পাব। 3-4 দিনলৈকে 40-42 ডিগ্ৰীলৈ বৃদ্ধি পাব। অহা দেওবাৰে ৰাজ্যত গৰমে এইবছৰ অভিলেখ ৰচাৰ সম্ভাৱনা। 40 ডিগ্ৰী পৰ্যন্ত হ'ব পাৰে তাপমান। অহা 4-5 দিনলৈ অসমত বৰষুণ হোৱাৰ কোনো সম্ভাৱনা নাই বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা অনুসৰি। 27-28 ছেপ্টেম্বৰলৈ বৰষুণ অহাৰ সম্ভাৱনা কম। ভাদৰ মাহত গৰমে দহাৰ পিছত এবাৰ আহিনতো সূৰ্যদেৱে দহিব ৰাজ্যবাসীক। ইয়াৰ সৈতে বাতৰি পাবি দিয়া লৈছো। নমস্কাৰ। আরে ভাই, এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নেকি? সরু কালের প্রায় ব্যবসায় করে আছো। সর্বোত্তম টিএমটি এটু মাইথন স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথন স্টিল। ঠিক।